আমাৰ গোটেই মাটি পথাৰখনত 12 বিঘা আছে তাতে হখনি খেতি লগা আছে 1 বিঘা মানে থাকি গৈছে গৰু এল দিব কাৰণে থ আছে যে বাকিটো বান্ধিব কাৰণে বাকিখিনি গোটেইখিনি খেতি লগা আছে হৰিয় আলু ৰঙলাউ আপানৰ ধনিয়া লগা হৈছে মূলা মাটিমা এনেকৈ কৈ লগা হৈছে আৰু আছে মটৰ সটৰ এবলা হিসাব হৈছে হে গজিছে হে লো সকুন দিব আৰু এতালকে কি কি বজাৰ বিকিব পাৰি ধনিয়া বিকিছো মূলা বিকিছো এয়া বিকিছো হে কিমান মান এতালকে এইটো সিজনত ধনিয়া এতিয়া 8000 মান পাইছো চাইবা নিছো বাকি মূলা নিছো 3 মান তাত থেকে 5000 মান পাইছো কিমান এই বিয়া সিজনটোত কিমান আশা কৰিছো সব প্রত্যেক খেতিতে প্রত্যেক খেতিকে 8-9-10 হাজারকে আশা করছো যদি ভালকে থাকে এটা কিছুমান অলপ অলপ পোক লাগবে আরম্ভ করেছে হেয়া ওষুধ মারা হয়েছে তারপর আর মানে যদি ভালকে থাকে হবগে আর প্রত্যেকতে 9-10 হাজারকে পাম আর প্রত্যেক খেতিতে সাধারণত দেখা যায় এইবিলাক খেতি খোলার লগত লড়াইহে জড়িত থাকে তুমি ছোৱালী হয়ে কিদরে আগবাঢ়ি কিদরে আগবাঢ়িলা এটা কথাটো হয়েছে ঘর ভাইটি আর দেতা হয় মো মতা মানুষ হলে খেতি করা মানুষ এতিয়া ভাইটিয়ে সৰু হৈছে সি এতিয়া ইণ্টাৰভিউ দি আছে ইণ্টাৰভিউ ফিজিকেলত পাছ কৰি থৈছে বাকী ৰিটাৰ্ণৰ কাৰণে সি পঢ়িব লগা হৈছে আৰু দেউতা 3 বছৰ ধৰি বেমাৰে হৈ আছে ভাল এতিয়া লাহে লাহে 2 মাহমান হৈছে অলপ অলপ পাইছে বাকী ঘৰ আৰু সেনেকৈ কাম কৰিব মানুহ নাই মই যেতিয়া কৰিব পাৰোঁ আগৰ পৰা দেউতাক দেখি আহিছোঁ খেতি কৰি অহা এনেকৈ গতিকেলৈ ময়ো লাগি গৈছোঁ পাৰিছোঁ যেতিয়া কামত লাগি গৈছোঁ তোমাৰ এই বস্তুবিলাক বিক্ৰী ক'ত হয় কেনেকৈ কি কৰা মই ধেমাজি টাউনত বিক্ৰী কৰোঁগৈ সাপ্তাহিক বজাৰতো বিক্ৰী কৰোঁগৈ আকৌ ডেইলি বজাৰত দিওঁ খেতিৰ উপৰিও মোৰ ঘৰত ব্ৰইলাৰ ফাৰ্ম আছে ব্ৰইলাৰ ফাৰ্ম এতিয়া 3 বাৰলৈকে এনেকৈ চেল কৰিছোঁ আৰু বাহিৰৰ পৰা গাড়ী আহে গাড়ীত দি পঠিয়াওঁ এতিয়া ধৰি লওক তুমি পঢ়া শুনা বা কিবা কিমান কি কৰিছা পঢ়া শুনা মই ধেমাজি কলেজৰ পৰা 19 চনতে হেৰি কৰিলোঁ বিএ পাছ কৰিলোঁ তাৰপাছত কম্পিউটাৰ কোৰ্চিং কৰিলোঁ কৰাৰ পাছত মাইক্ৰ' ফাইনেন্সত সোমালোগৈ ঘৰৰ এই অৱস্থাটো ভাল নহয় যে নিজে ইনকাম কৰিব লগা হয় লখিমপুৰ 9 পোৰ্ট কৰিছিলোঁ 1 বছৰ এতিয়া দেউতাৰ গা বহুত বেছি বেয়া হোৱাৰ কাৰণে মই মানে ঘৰলৈ থাকিলেও নহয় কিছুমান প্ৰব্লেম মই ছল্ভ কৰিব লগা হয় বেছিকৈ সেইটো কাৰণে ঘৰলৈ গুচি আহিলোঁ আহি এতিয়া খেতিতে লাগি গৈছোঁ